Welcome everyone. Welcome you all to Thought Study Circle. So Thought Study Circle আজি আমি এটা নতুন বস্তু আপোনালোকক আগত এটো 3 ক্রিমিনাল ল বিল। সো আপোনালোকে গম পাইছে অলরেডি নিউজত পাইছে যে আমাৰ কি হৈছে তিনটা ল পাস হৈছে ক্রিমিনাল ল। সো এই নিউজটো আমাৰ কি হৈছে আমাৰ আপকামিং এক্সাম বিলাকত আৰু আমাৰ যেবিলাক সিভিল সার্ভিসেস এক্সাম আছে এপিএসসি ইউপিএসসি হোক সো এই এক্সামস বিলাকৰ কাৰণে এই টপিকটো খুব ইম্পৰ্টেন্ট। So 3 criminal law etu ki koisu changes in court and police to a law je pass hoise a law gitai court changes anise court karon law is related to the court ami janu so law ki court changes hoise court aru a law gitai law kar logot related theke police or logot so police to change korise so amar whole system to whole amar jetu system he system to bahut khini changes anise ei tinta law So এই তিনটা ল এনেকুৱা নহয় যে এই ল গিটা চেঞ্জেছৰ কাৰণ কি সো বেসিক্যালি কবলে গলে আজি আমি এই টপিকটো আমি ডিসকাস কৰিম ফ্ৰম দা পইণ্ট অফ ভিউ আৱাৰ আনসাৰ ৰাইটিং সো ইউপিএসসি হোক এপিএসসি হোক তাত আমি আনসাৰ ৰাইটিং পইণ্ট অফ ভিউ ৰে কি কৰিম এই টপিকটো ডিসকাস কৰিম সো ফাৰ্স্ট ডিসকাস কৰাৰ আগতে মই আপোনালোকৰ আগত তিনটা কোৱেশ্চন আনিছো প্ৰবেবল কোৱেশ্চন সো হেই প্ৰবেবল কোৱেশ্চন গিটাৰ ওপৰত বেস কৰি আজি টপিকটো আমি ডিসকাস কৰিম সো ফার্স্ট আপোনালোকক মই ওকে সো এই কথাখিনি এতিয়া আপোনালোক আমাৰ লগত জড়িত হবলে হলে আপোনালোকে কোট আমাৰ লগত কেনেকে আমাৰ লগত জড়িত হ'ব সো অফিশিয়াল টেলিগ্ৰাম চেনেল সো এই কিওয়াৰ্ডটো স্ক্যান কৰিলে আপোনালোকে আমাৰ অফিশিয়াল টেলিগ্ৰাম চেনেলটো আমাৰ লগত জয়েন হ'ব পাৰিব আৰু আমাৰ ডিসকাশন গ্ৰুপ যত আপোনালোকৰ কোৱেৰিজ বিলাক আমি সলভ কৰিম সো ডিসকাশন গ্ৰুপটোত আমাৰ এই কিওয়াৰ্ডটোৰ লগত আপোনালোকে আমাৰ ডিসকাশন গ্ৰুপটো জয়েন হ'ব পাৰিব সো আমাৰ ইনষ্টিটিউটৰ পৰা আমাৰ এটা এডিআৰই প্ৰি কম্প্ৰিহেনসিভ কোৰ্স গৈ আছে সো আপকামিং এডিআৰই এক্সাম আহিছে সেপ্টেম্বৰত এক্সাম আছে সো এই এক্সামটোৰ কাৰণে আমাৰ ইনষ্টিটিউটে আপোনালোকক ফ্ৰী অফ কষ্ট কি ইয়াত লিখা আছে ফ্ৰী হয়নে ফ্ৰীত আমি কি দি আছো কোৰ্সটো দি আছো কম্প্ৰিহেনসিভ কোৰ্স অলপ বস্তু নহয় আমি হোল কোৰ্সটোৱে ফ্ৰী দি আছো ওকে সো আপোনালোকে জয়েন হ'ব পাৰে এই কোৰ্সটো নেক্সট আমাৰ এটা মক টেষ্ট চলি আছে মক টেষ্ট আমি এটা প্ৰিপেয়াৰ কৰিছো যত আমাৰ 15 ফুল লেন্থ টেষ্ট সিৰিজ আছে কাৰ কাৰণে প্ৰিপেয়াৰ কৰিছো আমি এডিআৰই কাৰণে প্ৰিপেয়াৰ কৰিছো সো এটা মিনিমাম প্ৰাইসত আমি আমাৰ মক টেষ্টটো প্ৰিপেয়াৰ কৰিছো সো নতুন সিলেবাসৰ লগত মিলাই স্ট্যান্ডাৰ্ড আমি এটা মেইনটেইন কৰি এই মক টেষ্টটো প্ৰিপেয়াৰ কৰিছো সো আপোনালোকে মক টেষ্টটো চাব পাৰে আমাৰ এপত গৈ তাত আমাৰ স্যাম্পল পেপাৰ দিয়া আছে ওকে সো এতিয়া আমি আহো আমাৰ আজি টপিকটোলৈ সো আজি টপিকটোত আমি কোৱেশ্চন কিটা চাও মেইনছৰ প্ৰেক্টিস কোৱেশ্চন ওকে ফাৰ্স্ট কোৱেশ্চন টু চাব এন ইফেক্টিভ ক্ৰিমিনাল জাস্টিস সিস্টেম সো আমাৰ প্ৰবলেমটো আমি যেটো টপিক আজি ডিসকাস কৰিব গৈ আছো এই টপিকটো কাৰ লগত ৰিলেটেড এই ক্রিমিনাল জাস্টিস সিস্টেমটোৰ ওপৰত নিৰ্ভৰ কৰি আছে যেটো বিল আমাৰ চেঞ্জ হৈছে যেটো ল আমাৰ পাস হৈছে সো ক্রিমিনাল জাস্টিস সিস্টেমটোৰ লগত ৰিলেটেড হৈ আছে সো এই তিনিটা কোৱেশ্চন যদি আপোনালোকে দেখে ফাৰ্স্ট কোৱেশ্চনটো চাব an effective criminal justice system upholds the rule of law protects human rights and effectively serves the needs of its diverse population comment in the context of the new criminal law bill being formulated by the government. So আমাক ইয়াত সুধিছে যে আমাৰ যেটো ল বিল পাস হৈছে হেতুৱে আমাক কেনেকে ক্রিমিনাল জাস্টিস সিস্টেমটোত এফেক্ট কৰিব এই ফার্স্ট কোৱেশ্চন সেকেন্ড টু the existence of an orderly society depends on the efficient functioning of the criminal justice system দেখিছেনে আকৌ সেকেন্ড কোৱেশ্চন টু কি হৈছে ক্রিমিনাল জাস্টিস সিস্টেমটো লগতে ৰিলেটেড So criminal justice system to logot a law gita related he karone question to frame enike hoise analyze the concerns associated with existing criminal justice system in India suggest measures to address the concerns discuss the proposed overhaul of India's criminal justice system so ako criminal justice system as outlined in the Bharatiya Nyay Sanhita bill Bharatiya Nagarik Suraksha Sanhita bill and Bharatiya Saksha Bill of 2023 so he tinikhon notun ain ji ahise he notun tinikhon ainor kotha koise
analyze the potential benefit and concern associated with this proposed changes. So এই যে law গিটা চেঞ্জ কৰিলে এই law গিটাই আমাক কেনেকুৱাকে বেনিফিট কৰিব আৰু কেনেকুৱা প্ৰবলেম এৰোজ হ'ব পাৰে সো এটো আমাৰ 15 মাৰ্কসৰ কোৱেশ্চন আহা চান্সেস আছে সো আপোনালোকে গম পাই যে মেইনছত 15 মাৰ্কসৰ কোৱেশ্চন আহিলে আমি 250 ওয়াৰ্ডছৰ ভিতৰত লিখিব লাগে সো এই প্ৰবেবল কোৱেশ্চনস গিটাৰ ওপৰত বেস কৰি আজি আমি এই টপিকটো ডিসকাস কৰিম সো যেহেতুকে আমি কোৱেশ্চনস গিটা দেখিলো যে আমাক কি কৈছে ক্ৰিমিনেল জাস্টিস সিস্টেমটো কথা কৈছে বুধিছে সো প্ৰথমতে আমি জানিবলৈ চেষ্টা কৰো যে ক্ৰিমিনেল জাস্টিস সিস্টেমটো একচুয়ালি হয় কি So, the criminal justice system is the set of laws, কিছুমান আইন, processes, কিছুমান মানে process to, hey আইনবোৰ কেনেকে কাম কৰে, hey process to, and its institutions that aim to prevent, detect, prosecute, and punish crimes while ensuring the rights and safety of all people. So, criminal justice system to কি কৰিছে, justice system to কিছুমান law, কিছুমান ব্যৱস্থাপনা, procedure, হে ল খিনি কেনেকে ব্যৱহাৰ হ'ব হে ল খিনি কেনেকে ইউজ হ'ব কিহৰ ক্ষেত্ৰত মানুহক কনভিক্ট কৰা ক্ষেত্ৰত মানুহক ৰাইটস প্ৰদান কৰা ক্ষেত্ৰত আৰু মানুহক পানিশ কৰা ক্ষেত্ৰত সো হেখিনি আৰু তাৰ লগতে হে পানিশ কৰা ক্ষেত্ৰটো চাব লাগিব ৰাইটস এণ্ড সেফটি অফ অল পিপল আমি জানো যে আমাৰ ছটা ফান্ডামেন্টাল ৰাইট আছে সো পানিশমেন্ট দিউতেও আমাৰ মানে ল মেকাৰছ সকলে চাব লাগিব বা লয়াৰছ সকলে চাব লাগিব যে ফান্ডামেন্টাল ৰাইটস কোবাত violate hoiseni okay it include institution like police forces it a criminal justice system to kun thakibo police judicial institutions mane kar kotha koise courts lower courts high courts supreme court so courts o kotha koise legislative bodies and other supportive organization like forensic and investigation agencies so justice jeti ami manuhok nyay dim আপোনালোকে তো জানে যে মানুহ এজনক ন্যায় দিম ন্যায় কত পায় ন্যায় পাবলৈ হলে কোৰ্টত যাব লাগিব সো অকল কোৰ্টত গলে ন্যায় নাপায় কোৰ্টত তাতে এভিডেন্সৰ কথা আহে ফৰেনসিক ৰিপৰ্টৰ কথা আহে পুলিচৰ কথা আহে কিছুমান এজেন্সি আছে যেনেকে সিবিআই টিবিআই এবিলাকৰ কথাও আহে সো এই গুটেই বস্তুখিনি মিলি আমাৰ ক্ৰিমিনেল জাস্টিস সিস্টেমটো হৈছে এতিয়া নেক্সট What are the issues in the current criminal justice system of India? To kiba to problem hobo lagibo. Jar karone he problem khini karone government e bhabise je ami ain khini okoman change koru. To amar criminal justice system to ki problem ase. Number 1 to jodi ami sao pendency of cases. Bahut cases pending hoye ase amar India etiao. So data yate dia ase according to National Judicial Data Grid, there are 4.7 crore cases pending in Indian courts. Kiman cases pending hoye ase hoine aru etu data to koise ami data to ami use korim amar answer writing but eneo ami janu je amar ki hoise court ot ki hoy tarikh pe tarikh dates di thake to pending hoi goi thake piswai goi thake amar justice system to so this leads to delays in justice delivery case piswai thakile ki hobo ন্যায় পাবো ন্যায় পাওতে কি হবো দেরি হৈ যাব ডিলে হৈ যাব ভায়োলেশন অফ রাইট টু স্পিডি ট্রায়াল সো এটা রাইট আছে রাইট টু স্পিডি ট্রায়াল হুনকালে যাতে হৈ যায় হেতু ভায়োলেট হৈ যাব লস অফ পাবলিক ট্রাস্ট ইন দা সিস্টেম সো আমাৰ হৈ গৈছে আমি এটা কি কও আমি কও না এই উকিল কেস খেলি একো লাভ নাই মানুহে কয় ন যে কেস কৰি একো লাভ নাই কেস কৰিলে আলটিমেটলি ভাগৰ লাগি যায় কোৰ্টত আহা যোৱা কৰোতে So, amar ki hoise trust to komi goise tihor uporat amar criminal justice system uporat okay next key problem hoise lack of resources and infrastructure so eta justice system solibole lagile ami pohilo je ki thakibo lagibo lawyers thakibo lagibo police thakibo lagibo courts thakibo lagibo judges thakibo lagibo so ki hoise amar justice system to inadequate funding poisaru obhab ase manpower lawyers who come ase and facility who come ase there is a shortage of judges prosecutors police personnel forensic experts and legal aid lawyers so ei bostu khini amar criminal justice system to dorkar so ei bostu khini amar kom ase amar existing criminal justice system to ei bostu khini kom ase so etu ki hoise amar eta problem hoise next to poor quality of investigation and prosecution
সো যেনেকুৱা ইনভেষ্টিগেশ্যন হ'ব লাগিছিল তেনেকুৱা ইনভেষ্টিগেশ্যন হোৱা নাই যেনেকুৱা প্ৰজেকিউশ্যন হ'ব লাগিছিল কেচেছবিলাক তেনেকে হোৱা নাই প্ৰজেকিউট তেনেকে মানে কেচেছবিলাক কৰা হোৱা নাই যেনেকে কৰিব লাগিছিল সো কি হৈছে কিয় হোৱা নাই সেনেকুৱা কিয় হোৱা নাই কাৰণ পলিটিকেল ইণ্টাৰফাৰেন্স আছে এজন মিনিষ্টাৰ লেভেলৰ মানুহে যদি ক্ৰাইম কৰে এজন মিনিষ্টাৰ লেভেলৰ মানুহে যদি ক্ৰাইম কৰে তেতিয়া কি হয় তেতিয়া অকমান পলিটিকেল প্ৰেছাৰ আহে সো তেওঁক আমি অকমান বেলেগ ধৰণে ট্ৰিট কৰিব লগা হয় সো এনেকুৱা কিছুমান কৰাপশ্যন আছে সো লয়াৰজন একাউণ্টেবল নহয় লয়াৰজনে ভালকে কেছ কৰক নকৰক জাজজনে ভালকে জাজমেণ্ট দিয়ক নিদিয়ক সো হি ইজ নট একাউণ্টেবল সো কি হৈছে এই প্ৰব্লেমটোৰ পৰা কি হৈছে ইনভেষ্টিগেশ্যন আৰু প্ৰজিকিউশ্যন প্ৰচেছটো ভাল হোৱা পুলিচ পাৰচেপশ্যন It has been noted that police public relations are unsatisfactory in India. India কি হৈছে পুলিচ আৰু পাব্লিকৰ ৰিলেশ্যনটো ভাল নহয় বুলি কৈছে People view the police as corrupt. আমিও ভাবো inefficient পুলিচৰ কাম নাই and unresponsive and often hesitate to contact. এটা কেছ এটা হলেও কি হয় আমি পুলিচত জনাবলৈ বেয়া পাওঁ লাভ কি আছে পুলিচত জনাই পুলিচেটো একো হেল্প নকৰে এনেকুৱা এটা মাইণ্ডছেট আমাৰ মনত আহি গৈছে এনেকুৱা এটা মাইণ্ডছেট কি হৈছে আমাৰ পাব্লিকৰ মাজত আছে সো আমি কৈছো যে জাষ্টিস সিস্টেমটোত অকল লয়াৰে নাথাকে জাষ্টিস সিস্টেম কোন আছে পুলিচো আছে সো সেইকাৰণে কি হৈছে পুলিচৰ প্ৰতি পাব্লিকৰ এটা ভাল ধাৰণা নাই outdated law and procedure so law বিলাক কি হৈছে law কেতিয়া বনোৱা law বিলাক ব্ৰিটিছৰ পিৰিয়ডতে বনোৱা আছিল ব্ৰিটিছ সকলে law বনাই থৈ গৈছে সো হে ব্ৰিটিছৰ law বিলাক আজি ইমান বছৰ পাছত আজি 75 years 70 80 years হ'ল চাগে law বিলাক বনাবলে 100 years হৈছে কিছুমান law সো হে law বিলাক এতিয়াও ইউজ হৈ আছে সো আউটডেটেড হৈ গৈছে law কি হয় law সদায় টাইমৰ লগত চেঞ্জেস হৈ থাকিব লাগিব সিচুৱেচন ফলনি হৈ থাকিলে বস্তুবিলাক যদি চেঞ্জ নহয় সো সেইকাৰণে কি কৈছে আউটডেটেড laws human right violation the criminal justice system is often accused of violating human rights of the accused victims witnesses and others কি হয় আমাৰ কি হয় আমি কেতিয়াবা দেখো যে জেলত এজন মানুহক ৰাখে আৰু তেওঁ টৰ্চাৰ কৰে ইনফেক্ট মানুহ মৰিও যায় জেলত টৰ্চাৰৰ পৰা সো এটো কি হয় তেওঁক যদি আমি কোৰ্টলে নিনিয়াকে পুলিচে যদি তাতে মাৰি পেলায় পুলিচে যদি পানিশমেন্টটো এনকাউন্টাৰ কৰি দিয়ে সো এবিলাক কি হিউম্যান ৰাইট ভায়োলেশন হৈ আছে ওকে সো কিছুমান ইলিগেল ডিটেনশন হৈ আছে এনেই ভৰাই থৈ দিছে জেলত নি পেলায় তেওঁ কোনো মানে চান্সে দিয়া নাই তেওঁ যে কোৰ্টত যাব লয়াৰ এজন ধৰিব তেওঁ কোনো চান্স দিয়া নাই false arrest any arrest কৰি থৈ দিছে unfair trials and harsh punishment পুলিচে কিবা পানিশমেন্ট দি থৈ দিয়ে সো এবিলাক কি হৈছে এবিলাক হিউম্যান ৰাইট ভায়োলেট হৈ আছে সো হিউম্যান ৰাইট ভায়োলেট কেনেকে হ'ব পাৰে এখন কান্ট্ৰি যত আমাৰ ছটা ফান্ডামেন্টাল ৰাইটে আছে আমাৰ কনস্টিটিউশনে দি থৈছে ওকে সো এবিলাক কিছুমান প্ৰবলেম আমাৰ ক্ৰিমিনাল জাস্টিস সিস্টেমটোত আছে সো এতিয়া আমি আহো আমাৰ মেইন কনসার্ন টু কিয় আজি আমি এই টপিকটো পঢ়ি আছো কাৰণ আমাৰ নিউজত কি আহিছে The center has introduced 3 new bills in the Lok Sabha that propose a complete overhaul of the country's criminal justice system. So criminal justice system to কি কৰিব হলাবলে সো কি হৈছে লোক সভা বিল হৈছে তিনিখন বিল ইন্ট্ৰোডিউস কৰা হৈছে The 3 bills are set to replace so it very important এখিনি বস্তু কিহৰ কাৰণে important প্ৰিলিমছৰ কাৰণে important বহুত ইম্পৰ্টেন্ট ফৰ প্ৰিলিমছ ওকে সো এই বিল কেখন কি ৰিপ্লেস কৰি আছে ইন্ডিয়ান পেনেল কোড অফ 1860 সাউথ মই কৈছো নহয় কেতিয়া বনোৱা হৈছিল আইপিসি 1860 the code of criminal procedure 1973 কিমান বছৰ আগত and the Indian Evidence Act 1872 সো কিমান পুৰণা হে কাৰণে কি কৈছে এইখিনি আউটডেটেড হৈ গৈছে তেতিয়া কিছুমান ব্যৱস্থাপনা নাছিল কিন্তু এতিয়া এই ব্যৱস্থাপনাখিনি আছে যত আমি ইউজ কৰিব পাৰো আমাৰ জাস্টিস ডেলিভারি সিস্টেম সো আইপিসি is set to be replaced by ভাৰতীয় ন্যায় সংহিতা 2023 আইপিসি ৰিপ্লেস কিহৰ লগত হৈছে ভাৰতীয় ন্যায়
Sanhita 2023 বহুত ইম্পৰ্টেণ্ট আচ্ছা আপোনালোকেতো জানে যে এইখিনি আপোনালোকে অলৰেডি পঢ়িছে যে কেনেকে এখন এক্ট হয় এক্টখন পাছ হয় টু হাউচেছ অফ পাৰ্লিয়ামেণ্ট তাৰপিছত প্ৰেচিডেণ্টৰ এছেণ্ট হয় তাৰপিছত বিল হয় সৰি বিল হয় বিলখন পাছ হয় তাৰপিছত both the houses of parliament পাছ কৰে তাৰপিছত প্ৰেচিডেণ্টৰ এছেণ্ট দিলে সেইখন এক্ট হৈ যায় ওকে সেইখিনি আপোনালোকে গমেই পায় সো কি হল IPC is set to be replaced by Bharatiya Nyaya Sanhita 2023 shortত কি বুলিও ক'ব পাৰো BNS তো ইয়াক shortত আমি BNS বুলিও লিখিব পাৰো okay the CRPC it will be replaced by Bharatiya Nagarik Suraksha Sanhita Bharatiya Nagarik Suraksha Sanhita BNFS আমি লিখিব পাৰো The Indian Evidence Act will be replaced by Bharatiya Saksha Bill 2023. Bharatiya Saksha Bill BSA. Okay, so ekhini ki hol ekhini mulote amar changes. Very important news. Etia sabo. Ei picture khonale mon koribo. Ei picture khone IPC 1860 is replaced by picture sale bostu to besi monot thake. Okay. So Bharatiya Nyaya Sanhita Bill, it will have 356 section. Jikhon change hoi pelai ki hol Bharatiya Nyaya Sanhita hol tat keita section thakibo 356 ta section. Kintu IPC kiman asil 511 section. So sections komai anise. 175 sections have been amended. Amend korise 170. 8 sections have been added and 22 sections have been repealed. IPC 22 ta section nohua kori pelale aru 8 ta notun section tat add korise aru 175 ta section ki korise amend korise সংশোধন korise CRPC ki hoise sao it will have 533 section instead of 478 section yat ki hoise yate sections to borhaise CRPC to ki hoy procedural law keneke process to ki eta law system kene ki process ere sole hetu kot pam ami CRPC pam so 160 sections have been changed so CRPC 160 ta section change kori dise 9 sections have been added and 9 sections have been repealed nota section gusai dise nota section add kori dise Indian Evidence Act it will have 170 sections instead of 167 evidence act of ki asil 167 ta asil to replace jeta Bharatiya Saksha Bill hol that 170 sections dise 23 sections have been changed 1 section has been added and 5 sections has been repealed so etia amak keita section add korise kimanta repeal korise etu amak exam point of view pora nalage যদি আমি লর এক্সাম দিব না যাও কিন্তু লর এক্সাম দিব গলে আমাক হেবিলাক লাগিব বাট আমি আজি পঢ়ি আছো সিভিল সার্ভিস পয়েন্ট অফ ভিউৰ পৰা সো মই মেইনছ কোৱেশ্চন প্ৰ্যাকটিস কোৱেশ্চন যিকিটা দিছো তাৰ বেসিছত আমি আজি ডিসকাস কৰি আছো সো কিন্তু আমি এটাই মনত ৰাখিব লাগিব যে আইপিসি আমাৰ এই সেন্টেন্সটো ইট উইল হ্যাভ 356 সেকশন তো আমাৰ স্টেটমেন্ট বেসড কোৱেশ্চন প্ৰিলিমছত যেতিয়া আহিব পাৰে যে হুইচ অফ দ্য ফলোইং স্টেটমেন্ট ইজ কাৰেক্ট তো কিমানটা সেকশন আছিল এইখিনি মনত ৰাখিব লাগিব আৰু কি কেনেকে ৰিপ্লেস হৈছে আইপিসি কিহৰ লগত ৰিপ্লেসড হৈছে এতিয়া আপোনালোকৰ মনতো প্ৰশ্ন চাগে আহিছে যে আছিলে দেখোন আইপিসি আছিলে সিআরপিসি আছিলে ইন্ডিয়ান এভিডেন্স এক্ট আছিলে কিয় লাগা হল চেঞ্জ টু এই কাৰণে লাগা হল মই অলৰেডি কৈছো কলোনিয়েল লিগেসি আইপিসি কেতিয়া হৈছিলে 1860 so 1860 যেটো ল সেই লটোৱে ইন্ডিয়াত চলি আহি আছে আজি এতিয়ালৈকে so এতিয়া কিমান চেঞ্জেস হৈছে কিমান নতুন নতুন কথা এড হৈছে কিমান নতুন নতুন প্ৰসেস আমি ইউজ কৰিব পাৰো so সেই বিলাকত সব মিলি পেলাই কি হৈছে এই ব্ৰিটিছে বনোৱা ল বিলাক কি আছিল ব্ৰিটিছৰ ভাবধাৰাবোৰ বেলেগ আছিল so হিহতে ল বিলাক হিহতৰ ভাবধাৰাৰে বনাইছে সেই ল বিলাক কিছুমান এনেকুৱা ল আছে যিবিলাকে আমাৰ ইন্ডিয়ান যেটো কালচাৰ এই কালচাৰটো নিমিলে সো সেই কাৰণে কি হল আমাৰ এই চেঞ্জেস বিলাক কৰিবলৈ দৰকাৰ এডভান্স ইন টেকনলজি বাঢ়িছে
এভিডেন্স আৰু ইনভেষ্টিগেশ্যনত আগতে ফৰেনচিক সায়েন্স নাছিলে এতিয়া কি কৰিব পাৰি ফৰেনচিক সায়েন্সত আমি এভিডেন্স গোটাব পাৰো ইনভেষ্টিগেশ্যন ফৰেনচিক সায়েন্সেদি আমি ষ্টাৰ্ট কৰিব পাৰো simplification and streamlining the laws have become complex over time leading to confusion among legal practitioners law enforcement agencies and general public law ki hoise law bila confusing hoi goi ase so simplifying and streamlining the legal framework can enhance transparency so jodi ami simplify koru law bila bahut beshi haphazard clumsy jodi nohoy bujibole jodi সহজ হয় law khini তেতিয়া কি হ'ব আমাৰ citizensৰ সুবিধা হ'ব evidence collection and presentation evidence act was enacted before etu মই already কলো advent of modern forensic science and technology তো forensic নাছিলে যেতিয়া ইন্ডিয়ান evidence act passed হৈছিল তো এতিয়া কি হৈছে forensic science আহিছে various reports highlighted the need for reforms in criminal law so এনেকুৱা কিছুমান report আছে হে ৰিপৰ্ট বিলাকেও কৈ আছে যে ক্ৰিমিনাল লখন বদলাব লাগে ক্ৰিমিনাল লখন চেঞ্জ হ'ব লাগে কাৰণ আমাৰ সোসাইটি চেঞ্জ হৈছে আমাৰ বহুতখিনি চেঞ্জেস এতিয়া আহিছে সো এইবোৰ কিছুমান কাৰণত কি হৈছে আমাৰ এই লগ এখন চেঞ্জ কৰিব লগা হৈছে এতিয়া আমি বহুত ডিটেইলছত না যাও এখন এখন ল আমি পঢ়িবলৈ না যাও যেহেতুকে আমি লৰ এক্সাম নিদু বাট আমি কোনটো চাম আমি হাইলাইটস অফ দ্য চেঞ্জেস কি কি চেঞ্জেস হৈছে আমাৰ আনসাৰ ৰাইটিংত আমাক লাগিব আমাক কি কৈছে প্ৰত্যেকটো কোৱেশ্চনতে আমি কি দেখিছো ইন দা কনটেক্সট অফ দা নিউ ল নিউ বিল নিউ 3 ক্ৰিমিনাল ল এনেকে আহিছে আমাৰ কোৱেশ্চনস বিলাক সো আমি এই যে চেঞ্জেস খিনি কোবাত আমি পুট কৰি দিব লাগিব আনসাৰ ৰাইটিংত সো বিএনএস মানে ভাৰতীয় ন্যায় সংহিতা যিখন আইপিসি ৰিপ্লেস কৰিছে introduces some new crimes কিছুমান নতুন ক্ৰাইম যে আইপিসিত নাছিলে আইপিসি মতে হেতু ক্রাইম নহয় কিন্তু এতিয়া কিছুমান ক্রাইম তাতে সন্নিবিষ্ট কৰা হৈছে এতিয়া হেবিলাকো ক্রাইম বুলি ধৰা হ'ব ক্লজ 69 এ কৈছে it penalizes sexual intercourse through the employment of deceitful means and mentions up to 10-year imprisonment and a fine for the offense কি কৈছে আইপিসি এ কৈছে যে কাৰোবাক প্ৰলোভন দি চাকৰি দিম বুলি পদোন্নতি দিম বুলি বিয়া কৰাম বুলি যদি কোনোবাই সেক্সুৱেল ইন্টাৰকোৰ্স কৰিছে যৌন সম্পৰ্ক কৰিছে তেতিয়া হলে তেওঁ কি কৰা হ'ব তেওঁ 10 বছৰ imprisonment and a fine for the offense ফাইনও দিব লাগিব কিছুমান কনভিকশন কিছুমানত পানিশমেন্টত কি থাকে অকল ফাইন থাকে কিছুমান পানিশমেন্টত অকল মানে পানিশমেন্টটো থাকে সো ইয়াত ফাইনও থাকিব পানিশমেন্টও থাকিব 10 বছৰ কাৰাদণ্ড আৰু ফাইন কিন্তু এই বস্তুটো কি আছিল আগতে আইপিসি এটো ক্রাইমে নাছিল সো ভাৰতীয় ন্যায় সংহিতা বিলখনত কি হল এটো ক্রাইম বুলি ধৰা হ'ল deceitful means include মকলুৱে deceitful মানে প্ৰলোভন দিয়া promise of employment promotion inducement or marrying বিয়া কৰাম বুলি যে মই তোমাক বিয়া কৰাম সো হেই বুলি কৈ পেলাই যদি কোনোবা যৌন সম্পৰ্ক স্থাপন কৰিছে সো এবিলাক কি হ'ব ক্রাইম হ'ব যদি পাছত তেওঁ বিয়া নাপাতে এনেকুৱা বিলাকত Critics say that this might end up criminalizing consensual relationship and provide a fill-up. Our problem at a news of love jihad, নিজৰ আইডেন্টিটিটো লুকাই ৰাখি এজনী এটা লৰা বা এজনী ছোৱালীয়ে তেওঁলোকে এটা ৰিলেচনত আহে তেওঁলোকৰ সঁচা আইডেন্টিটিটো নিদিয়ে তাৰপিছত বিয়া কৰাই বা নকৰাই মাৰ্ডাৰ কৰি দিয়ে সো এনেকুৱা নিউজ আমি সদায় পাই থাকো সো এবিলাক কি হ'ব এতিয়া এবিলাক ক্রাইম হ'ব কিন্তু আগতে এবিলাকক ক্রাইম বুলি ধৰা হোৱা নাছিলে ওকে সো ক্লজ 103 ক্লজ গিটা আপোনালোকে পাৰিলে আনসাৰত মেনশন কৰিব এটো আনসাৰ ৰাইটিংত কি হয় আপোনালোকে যিমান পাৰফেক্টলি ডেটা দিব ইমান মাৰ্কস বেছি পাব সো ক্লজ গিটা মনত ৰাখিব ক্লজ 103 এ কৈছে it is for the first time recognizes murder on the ground of race, caste or community as a separate offense. তামানে mob lynching to বুজি পাইছেগে মানে আমাৰ কি হয় কেতেবা mob মানে একোবামান মানুহ ভিৰ হৈছে মানে বহুত মানুহ আছে lynching মানে হয় পানিশমেন্ট দিছে নহয় মাৰিয়ে পেলাইছে তামানে কেতেবা আমি দেখু ন যে পুলিশ আহি নাপায় কোৰ্ট সৰ্টৰ কথা দূৰতে থাকে মানুহে তাতে
এজন কোনোবা দুখী সাপোজ চোৰ এজনে ধৰিলে চোৰটোক ধৰি ঘুমাৰি ঘুচিয়াই কিবা কৰি আল্টিমেটলি চোৰটো মৰি যায় তেওঁলোকে ভাবিও নাচায় যে কি হৈছিল আচল কথাটো জানিবলৈও চেষ্টা নকৰে একদম বহুত মানুহে ধৰি একেলগে মাৰপিট কৰে ফলত মানুহজন ঢুকাই যায় আমাৰ অভিনীল কাণ্ডটোৱে আমি ইয়াতে ক'ব পাৰো সো এই মব লিঞ্চিংটো 2018 তে সুপ্ৰিম কোৰ্টে কৈ থৈছে যে মব লিঞ্চিংটো কি হ'ব লাগে এটা পানিশমেন্ট হ'ব লাগে মব লিঞ্চিংটো এটা ক্ৰাইম হ'ব লাগে কিন্তু হোৱা নাছিলে গভৰ্ণমেণ্টে সেইটো প্ৰচেছ চলাই আছিলে সো এতিয়া যেতিয়া আমাৰ ভাৰতীয় ন্যায় সংহিতা হ'ল তেতিয়া কি হ'ল এই মব লিঞ্চিং separate law for lynching and the new provision gives legal recognition to such crime এতিয়া কি হ'ব mob lynching to এটা crime বুলি ধৰিলো inclusion of offenses such as organized crime and terrorism to crime নাছিলে IPC আন্ডাৰত নাছিলে so terrorism to কাৰ আন্ডাৰত আছিলে unlawful activities and prevention act আৰু কিছুমান organized crime যে আমি এটা crime কৰিম আমি organize কৰিছো কেজনমান মানুহ বম দিম আমি মানুহ কেজনমান মিলিছো আমি কৈছো এনেকুৱা কৰিম আমি বম দিম আমি বম ব্লাষ্ট কৰিম সো হেবিলাককো crime বুলি ধৰা হোৱা নাছিলে আন্ডাৰ IPC হেবোৰ বেলেগত চাইছিলে কিহত চাইছিলে unlawful activities and prevention act কিন্তু এতিয়া কি কৰিলে এখিনিও কোট লৈ আহিলে ভাৰতীয় ন্যায় সংহিতাৰ আন্ডাৰত লৈ আহিলে ডাইৰেক্ট মানে কিটা বহুত মানুহে এইটো নাজানে unlawful activities prevention act to নাজানে IPC to বহুতে জানে but unlawful activities prevention act to নাজানে যেতিয়া আমি এটা বস্তুৰ আন্ডাৰত এটা বক্সৰ আন্ডাৰত ভৰাই দিম ভাৰতীয় ন্যায় সংহিতাৰ আন্ডাৰত তা মানুহে এইটো প্ৰভিশনো হেল্প ল'ব পাৰিব organized crime encompasses any continuing unlawful activity including kidnapping organized crime যে আমি মানুহ কিটামান লগ হৈছো আমক কিডন্যাপ কৰিম robbery ঘৰ রব কৰিম মানে ডকাইতি কৰিম গাড়ী চুৰ কৰিম extortion মাৰা ভাবুকি দিম তই মোক এটো বস্তু দে নহতুক মাৰি পেলাম land grabbing মাটি দখল কৰিম contract killing মানুহ মাৰিবলৈ সুপাৰি দিম আৰু ইকোনমিক অফেন্সেস চুৰ সাইবার ক্রাইমস এটো এটা কোট হুমাই গল সাইবার ক্রাইমস টু কোট হুমাই গল ভাৰতীয় ন্যায় সংহিতাত হুমাই গল সো এবিলাক সব আমাৰ কোড ক্লজ 103 আন্ডাৰত নতুন ক্রাইম কেটামান ইনক্লুড কৰা হৈছে clause 304(1) it defines snatching as a new crime snatching কি কাহি লৈ যোৱা চুৰ কৰা আৰু কাহি লৈ যোৱা ডিফাৰেন্স আছে চুৰটোৱে কি কৰিব মনে মনে আহিব বস্তুটো লৈ গুছি যাব আপুনি গম নাপায় বাট কাহি লৈ গৈছে আমি শুনো ন যে কোনৰ চেইন কাহি লৈ যায় এই কাহি লৈ যোৱা মোবাইলটো কাহি লৈ আহিছে সো এবিলাক কোট মাই যাব এবিলাক ক্রাইম হ'ব এতিয়া এবিলাকত ধৰা পৰিলে ৰক্ষা নাই ধাৰা লাগি যাব পুৰা ধাৰা লাগি যাব সো snatching এটা নিউ ক্রাইম হিচাপে আমাক কোনে কৈছে ভাৰতীয় ন্যায় সংহিতা community service as an alternate form of punishment for some offenses small theft সৰু কিছুমান সৰু খুৰা চুৰি defamation মানে কাৰোবাৰ এগেইনষ্টত বেয়াকে কোৱা attempt to die suicide কৰা suicide so এবিলাকো এটা ক্রাইম হ'ব কিন্তু এবিলাক ক্রাইম জেনিবা কোৰ্টলে নাহে এবিলাক ক্রাইম মানুহে কমিউনিটি হিচাপে মানে সলভ কৰিব পাৰিব BNS does not define what constitute community service leaving it to the discretion of the you define কৰা নাই যে community service মানে কি clear define কৰা নাই তো জাজে ক'ব যে এগিটা যদি ক্রাইম হৈছে এগিটা যদি ক্রাইম হৈছে মানে BNS ডাইৰেক্টলি কোৱা নাই যে এগিটা ক্রাইম হলে ইমান ধাৰাৰ আন্ডাৰত ৰাখি যাব বাট জাজে ডিসাইড কৰিবলৈ থৈ দিছে ক্লিয়াৰলি কোৱা নাই সো ফাৰ্স্ট বিলখনৰ কথা মই সমুকে আপোনালোকক ক'লো আৰু বিলখন আমি ডিটেইলছত পঢ়িব পাৰো বাট আমাক ইমান নালাগে আমি খালি বিলখনত ক'ত কি চেঞ্জ হৈছে হেখিনি অকমান জানিলে আমি আনসাৰটো লিখিব পাৰিম যেহেতুকে আমি ল এক্সাম দিব না যাও আৰু যদি কোনোবা ইয়াৰ মাজত ল এক্সাম দিয়ে সো আপুনি কিন্তু অকন ডিটেইলছত পঢ়িব লাগিব সো নেক্সট কোন আহিল ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা BNSS সেকেন্ড বিল এখন কি ৰিপ্লেস কৰিছে CRPC ৰিপ্লেস কৰিছে It promotes the use of technology for trials, appeals, and recording deposition, allowing video conferencing for proceedings. So, apnaloke sage hunise
যে সুপ্ৰিম কোৰ্টৰ প্ৰচিডিং বিলাক ভিডিঅ' কনফাৰেন্সিং থ্ৰু দি মানুহে চাব পৰা কৰি দিছে আজি প্ৰায় 2-3 বছৰ আগৰ কথা এইটো কিন্তু আগতে এই সিস্টেমটো নাছিল সো এই এক্টখনে কি কৈছে আৰু আগতে কি আছিল আপুনি যদি ফোন ৰেকৰ্ডেড ফোন কল এটা এভিডেন্স হিচাপে দিব খোজে হেতু মানি নলৈছিল কোৰ্টে সব লিখিত লাগিব পেপাৰত লাগিব কিন্তু এতিয়া ইলেক্ট্ৰনিক মিডিয়াও ইউজ হ'ব টেকনলজি ইউজ কৰিম বুলি কৈছে এটা জাস্টিস সিস্টেম যেটা হ'ব এখন কোৰ্টৰ যেতিয়া বিচাৰ চলিব তাত ইলেক্ট্ৰনিক মিডিয়া ইউজ কৰিব আৰু ভিডিঅ' কনফাৰেন্সিঙৰ প্ৰসিডিংছ বিলাক ভিডিঅ' কনফাৰেন্সিঙৰ সুবিধা থাকিব The bill makes video recording of statement of survivors of sexual violence compulsory, which can help in preserving evidence and preventing coercion or manipulation. এটা যদি ভিডিও দিও যে মোক সেক্সুয়াল হ্যারাসমেন্ট কৰিছে আগতে নামানিছিলে যে বনাই আনা ভিডিও হ'ব পাৰে কিন্তু এতিয়া মই যদি দিও মই সেক্সুয়াল হ্যারাসমেন্ট হৈছে মোৰ আৰু মোৰ যদি ভিডিওটো আছে তো সেই ভিডিওটো যদি মই প্ৰডিউস কৰো কোৰ্টে মানিবলৈ বাধ্য এটা প্ৰাইমাৰী এভিডেন্স The bill mandates that police must inform about the status of a complaint in 90 days. মই এটা কমপ্লেইন লজ কৰিছো আৰু 90 দিনৰ ভিতৰত মোক ইনফৰ্ম কৰিব লাগিব যে মোৰ কমপ্লেইনটোৰ ওপৰত কি কাম হৈ আছে পুলিচক এই বিলখনে কৈছে যে 90 দিনৰ ভিতৰত পুলিচে মোক জনাব লাগিব আগতে কি হয় আমি যাও পুলিচে ক'ব দুদিন দেৰিকে আহ কৰি আছো কাম সো এতিয়া মেন্ডেটস মানে কি মাষ্ট কম্পালসৰি সো যদি নকৰে police will be accountable police accountable hobo teo dayi hobo kyo teo muk 90 dinor bhitorot nojonale teo dayi hobo so section 41A of CRPC will be renumbered as section 35 agot jitu CRPC 41A asil hetu ki number dise section 35 boli dise this change includes an added safeguard stipulating that no arrest can be made কি কৈছে যে কোনো ধৰণৰ arrest হ'ব নোৱাৰে without prior approval from an officer এজন অফিচাৰে approve কৰিব লাগিব at least at the rank of DSP at least DSP rank officer এজন হ'ব লাগিব তেওঁ approve কৰা পিছতহে arrest হ'ব পাৰিব specially for offenses punishable by less than 3 years for individuals যে কিছুমান এনেকুৱা ক্ৰাইমৰ কাৰণে যাৰ পানিশমেন্ট 3 বছৰতকে কম হয় আৰু above 60 years 60 বছৰৰ ওপৰৰ মানুহৰ কেছত এখিনি হাকিব এৰেষ্ট কৰিব নোৱাৰিব The bill requires that police consult the victim before withdrawing a case punishable by 7 years or more which can ensure that justice is not compromised case eta dismiss korar agot dismiss withdraw kora agot case eta withdraw kora agot victim jon suppose mok kiba eta hoise mok kunubai kiba opokar korise moi victim so case eta bondho koribo goise case to মানে withdraw koribole teo mur logot discuss kori lobo lagibo ene case to dismiss ba case to bondho kori teo thobo nuaribo It allows absconding criminals to be tried in absentia by court and sentenced to which can deter fugitives from escaping justice. Kunuba jodi polayu ase tak jodi produce koribo para nai taku courte ki dibo hasti dibo polai thoka criminals absconding criminals boli koise polai thoka criminal jun aha nai taku courte etia hasti dibo paribo karon teor jodi porjapto porimanor evidence thake It empowers magistrates to take cognizance of offenses based on electronic records. Already kolu je electronic phone callot koise kunubai je ই মোক মাৰিবলে ভাবুকি দিছে আগতে কি আছিল এবিলাক ভ্যালিড নাছিল কোৰ্টত কিন্তু ম্যাজিস্ট্ৰেটে এতিয়া কি কৰিব পাৰে যদি ম্যাজিস্ট্ৰেট জনক ফোন কৰি মই কৈছো যে মোক অমুকে মাৰিবলে ভাবুকি দিছে ফোনত মোৰ হে ফোন কলটো বেস কৰি তাৰ ওপৰত একশন লব পাৰে ইমেইল এটাও যদি পঠাও মেসেজ এটাও যদি পঠাও হোয়াটসঅ্যাপও যদি কৰি দিও আমাৰ যদি কিবা হয় আমি ফোন কৰা নাই হোয়াটসঅ্যাপও যদি কৰি দিও আমাৰ কেসটো মানে লব লাগিব আমাৰ কেসটো তেওঁলোকে মানিব লাগিব আমাৰ কমপ্লেইনটো Mercy petitions in death sentence cases to be filed within 30 days to the governor. Suppose মোক কিবা এটা ক্রাইম কৰিছো মোক কোর্টে ডেথ সেন্টেন্স দিছে মৃত্যুদণ্ড
মৃত্যুদণ্ড মানে পানিশমেন্ট দিছে যদি মই বিচাৰো আপোনালোকে জানে যে প্ৰেসিডেন্টৰ আৰু গভৰ্ণৰৰ পাৱাৰ আছে ডেথ সেন্টেন্স কমাব পাৰে বা চেঞ্জ কৰিব পাৰে এইবিলাক পাৱাৰ আছে সো মই যদি বিচাৰো যে মোৰ মৃত্যুদণ্ডটো হ'ব নালাগে মোক চেঞ্জ কৰিব লাগে তেতিয়াহলে উইদিন 30 ডেজ মই 30 ডেজ মই গভৰ্ণৰক জনাব লাগিব আৰু উইদিন 60 ডেজ মই প্ৰেসিডেন্টক জনাব লাগিব আৰু প্ৰেসিডেন্টৰ ডিসিশনৰ ওপৰত কোনো ধৰণৰ এপিল নহব প্ৰেসিডেন্টে যি ডিসিশন দিব হেতুৱে ফাইনাল ডিসিশন হ'ব তাৰ ওপৰত মই আৰু এপিল কৰিব নোৱাৰিম থাৰ্ড ভাৰতীয় সাক্ষ্য বিল 2023 BSA কি ৰিপ্লেস কোনখনক ৰিপ্লেস কৰিছে ইণ্ডিয়ান এভিডেন্স এক্ট modified the definition of document evidence বুলি ক'লে আমি কি কওঁ ডকুমেন্টৰ কথা মই কৈছিলো ন ডকুমেন্ট বিচাৰে কোৰ্টে পেপাৰ বিচাৰে কাগজ বিচাৰে proof দিয়ক আপুনি লিখিত proof দেখাব লাগিব আপুনি পেপাৰ দেখাব লাগিব আপুনি বিল আনক আপুনি ভাউচাৰ আনক আপুনি দলিল আনক এইবিলাক কথা আৰু পেপাৰৰ proof যদি আমি দিব নোৱাৰো তো আমাৰ জাস্টিস আমি নাপাম সো ই কি কৰিছে এই ডকুমেন্টৰ ডেফিনেশনটো বদলাই দিছে by including electronic and digital records and recognizing digital and electronic record as primary evidence. Electronic record WhatsApp or message to primary evidence of agote ebila potent napaisilu nupunisilu message hok phone recording hok call recording hok video hok ekuna manisi kintu etia pora courte electronic to primary evidence hisabe manibo now the digital or electronic records will have the same legal effect validity and enforceability as other document same effect thakibo expanded the scope of secondary evidence it included additional categories such as oral admission written submission so secondary evidence sabe kak kobo mo mukhedi goi pele koisu je boy murder korisu etu secondary evidence moi jodi nije goi confess kori koisu je hoy moi murder korisu মোৰ এই সেন্টেন্সটো কি হ'ব প্ৰাইমাৰী নহয় কিন্তু সেকেন্ডাৰী এভিডেন্স মই লিখিত দিছো যে মই মাৰ্ডাৰ কৰিছো এটো সেকেন্ডাৰী এভিডেন্স প্ৰাইমাৰী এভিডেন্সটো হ'ব তাত কি পাইছে মই মাৰ্ডাৰ কৰাটো ওপৰত তেওঁলোকে কি পাইছে মই কাবাক ফোন কৰি কৈছো নেকি যে তোক আজি মই মাৰি পেলাম হেতুহে প্ৰাইমাৰী এভিডেন্স হ'ব modified the need for confessional admission a confession made by an accused person is irrelevant in a criminal proceeding মই কি কৈছো এটো ডাঙৰ কথা নহয় মই যে কলো যে মই লিখি দিলো মই মাৰ্ডাৰ কৰিছো এটো ইৰেলেভেন্ট হেতু গুৰুত্ব নিদিয়ে প্ৰসিডিউৰটোত কি পাইছে মই কৰিছো নে নাই হেতু হে মেইন এটো কি কৈছে মোৰ কনফেশনটো ইৰেলেভেন্ট বুলি কৈছে এটা আমি তিনিটা অকমানকে ডিসকাস কৰিলো সো ইয়াৰ salient features কেটামান আছে ক্ৰিমিনাল ল গুটেই গিটাৰে কিছুমান বৈশিষ্ট্য আছে So, the Bharatiya Nyaya Sanhita replacing IPC has 350 section, 58 section instead of earlier 511 sections. So, salient features kita already moi olop koye diso. Ekhonor kimanta section asil, ekhonor kimanta Bharatiya Nagarik Suraksha Sanhita kimanta section asil. Eta salient feature hold the presence of a forensic team at the crime scene for offenses with a punishment of 7 years imprisonment or more has been made mandatory tamane ki koise je eta jodi crime hoise jor punishment 7 year 7 bosorotke beshi karadondo hoise so hey crime tur inquiry eta forensic team thakatu badhyotamulok aru kyo lagibo forensic team to ki kobo providing the police with scientific evidence teoluke scientific evidence dibo lagibo police Second, in case of sexual violence, video recording of the victim's statement is now required. Victim to ki koise sexual violence hoise moi ki koisu mur to video recording hobo lagibo hetu lage ajikali ki hot amar process to solvat amar process to amar trial or procedure to solvat video recording rakibo aru police will give the status to already kolo within 90 days to the victim A time limit of 90 days is fixed for filing supplementary search sheet during trial and depending on the situation, the court can further give permission for 90 more days. So search sheet kiman dino bhitor 180 din maximum 180 dino bhitorot search sheet dibo lagibo accused jonok je ki karonot teok arrest kora hoise
90 দিনৰ ভিতৰতে দিব লাগিব, কিন্তু যদি কিবা বেলেগ সিচুৱেশন থাকে ম্যাক্সিমাম আৰু 90 দিন লব পাৰে। Provision of the death penalty has been included in cases involving gang rape. আমি পাইছো, আমি গমে পাইছো যে gang rape হলে আমি কেস পাইছো, এনেকুৱা কেস আছে আমাৰ লগত। নিৰ্ভয়া কেসটো আপোনালোকে গম পায়। gang rape হলে কি হয়, gang rapeত কি দিয়ে, death penalty দি দিছে। Of girls under 18 years of age and provision of life imprisonment and death penalty have been made for mob lynching cases. মই যে কলো mob lynching, মানুহে যে একো নাভাবা নিচিন্তাকে পুলিচ কোৰ্টৰ ওচৰলৈ নাযায়, তাতেই চুৰজনক মাৰি পেলায়, ধৰি পেলায়, বান্ধি থৈ দিয়ে, বান্ধি মাৰি মৰিয়ে মাৰি পেলায়। সো কি হল, এবিলাকতো কি হব, আজীবন কাৰাদণ্ড হব পাৰে, ডেথ পেনাল্টিও, মৃত্যুদণ্ডও হব পাৰে। The entire process from first information report to case diary, from case diary to search sheet, and from search sheet to delivery of justice will be digitized. ফাইল চুৰ হব নোৱাৰে। আগতে কি হয়, কেস ডায়েৰী চুৰ হৈ গল, চাৰ্জ শিট চুৰ হৈ গল, ফাইলটোৱে নোহোৱা হৈ গল পুলিচ ষ্টেচনৰ পৰা। এতিয়া কি কৰিব লাগিব, সব ডিজিটাইজড কৰিব লাগিব। কোনে কৈছে, এই বিল গিখনে কৈছে। ইলেক্ট্ৰনিক মিডিয়া ইউজ কৰিম বুলি কৈছে, সব ডিজিটাইজড হব লাগিব। আৰু এটা ফিচাৰ, বৈশিষ্ট্য আৰু এটা কি হয়, the scope of summary trials in minor cases has been expanded. It now includes offense with up to 3 years of imprisonment. This provision alone will eliminate over 40% of the cases. সৰু কেস বিলাক আমাৰ জাস্টিস সিস্টেমটোত কিমান কেস পেন্ডিং আছে মইতো কলোৱে আপোনালোকক, তাৰে 40% কেস সৰু কেস, একেবাৰে সৰু কেস। সো সেই সৰু কেস বিলাকত এতিয়া লোৱাৰ কোৰ্ট বিলাকে শেষ কৰি দিব পাৰিব। সো কোৰ্টৰ 40% কেস কমি আহিব, মানে হাই কোৰ্টছ বা সুপ্ৰিম কোৰ্টৰ কেছৰ পেন্ডেন্সিটো কমি আহিব। এতিয়া এই বিল কেইখনে ওমেন আৰু চাইল্ড অফেন্সৰ কথাও অলপ কৈছে। কি কৈছে চাব, there are 37 sections addressing crimes against women and children, including 4 new provisions and various amendments. 37টা section rakhise for women and children. The offense against women and child have been consolidated under a new chapter 5 of the Bharatiya Nyaya Sanhita 2023. Gang rape with girl under 18 years of age is made punishable with life imprisonment or death. একেখিনি কথাকে মই কৈ থকা যেন যদিও লাগিছে, মই কিয় ইয়াত সেপাৰেট কৰিছো, কাৰণ কোৱেশ্চন কেতিয়াবা এনেকেও আহি যাব পাৰে। ৰাইট দ্য salient features of the new bill, ডাইৰেক্ট পাই যাব আপোনালোকে এই নোটটোৰ পৰা। আপোনালোকক যদি দিয়ে address the offenses against women and children in connection with the new bill, ডাইৰেক্ট আপোনালোকে ইয়াৰ পৰা পাই যাব। Engaging in sexual activity under false promise or disguised identity is now considered a criminal act. প্ৰথমতে কৈছো Bharatiya Nyaya Sanhita. Medical practitioners are mandated to send the medical report of a victim of rape to the investigating officer within 7 days. Rape হোৱাৰ 7 দিনৰ ভিতৰত কি কৰিব লাগিব, মেডিকেল ৰিপৰ্টটো পঠিয়াব লাগিব। For sexual offenses, a woman magistrate shall record the statement of the victim. Woman magistrate এজনে victimটোৰ মোৰ লগত যদি কিবা sexual offense হৈছে মোৰ ৰেকৰ্ডিংটো ল'ব। And where a woman magistrate is not available, the statement shall be recorded in the presence of a woman. So statement to লওঁতে যদি কোনো woman magistrate নাথাকে, এজন যিকোনো womanৰ প্ৰেজেন্সত পুলিচে statementটো ল'ব পাৰে। Hiring, employing or engaging child for committing any crime is made punishable. মই যদি বাচ্চাবিলাক লগাই পেলাই ডকাইতি কৰাইছো আৰু মই ধৰা পৰিছো, তেতিয়াহ'লে মই punishable. Any kind of child বুলি কৈছে। Offense of kidnapping, buying and selling of child introduces uniform age for both girl and boy. Voyeurism and assault in order to disrobe a woman have been made gender neutral from the accused perspective to include person of any gender. Yet women and childৰ কথা কৈছে, child বুলি কোনতে আমি কোনো জেন্ডাৰৰ কথা নাভাবো। সো জেন্ডাৰৰ কথা যেতিয়া নাভাবো, যেতিয়া যেন ল'ৰা শিশু লৰাই হোক বা ছোৱালীয়ে হোক কিডনেপ কৰে, তেতিয়া কি হৈছে, ইৰেসপেক্টিভ মানে তেওঁৰ পানিশমেন্ট হ'ব কি ইৰেসপেক্টিভ অফ জেন্ডাৰ, যি জেন্ডাৰৰে নহওক কিয়, কাৰণ
it কৈছে both girl and boy, kidnapping, buying and selling of child, যদি শিশু হয় বিক্রি কৰিছে বা কিনিছে. An adult female family member can now be served summons in place of the person summoned who cannot be traced. Suppose কি হৈছে কাৰোবাক ধৰিব পৰা নাই, মানে ট্ৰেছ কৰিব পৰা নাই কোনে ক্ৰাইমটো কৰিছে. সো তেওঁৰ ঘৰৰ এজন ফিমেল ফেমিলি মেম্বাৰ তেওঁকো মাতি আনি সুধিব পাৰি. সাপোজ পুতেকে কৰিছে, পুতেকক ধৰিব পৰা নাই, আমি মাকক মাতি আনিব পাৰো বা পেহীয়ে খুৰীয়ে কোনোবা যদি আছে মাতি আনিব পাৰো কোৰ্টৰ ট্ৰায়ালৰ কাৰণে. The offense of procuration of minor girl and the offense of importation of girl from foreign country have been made gender neutral to include both girl and boy. কিবা কিনি অনা হয় ন ফৰেন কান্ট্ৰিৰ পৰা ছোৱালী কিনি অনা হয়, সৰু বাচ্চা বা বিক্ৰী কৰা হয়. সো হেবিলাক কি কৈছে, হেবিলাক সব পানিশেবল হ'ব আন্ডাৰ ক্ৰাইম. এতিয়া আমাৰ কোৱেশ্চনত আছে আহে কেতিয়াবা যে এই নিউ তিনটা বিল যে পাছ হ'ল, এই তিনিওখন বিলৰ কিবা ভাল বেয়াটো আলোচনা কৰিবলৈ দিয়ে, যাক আমি প্ৰস এণ্ড কনছ বুলি কৈছো. সো প্ৰস মানে হ'ল মেৰিটছ, ভাল মেৰিটছ, আমি জেনেৰেলি মেৰিটছ ডিমেৰিটছ বুলি কওঁ. সো মেৰিটছত কি কৈছে, যদি মাইনৰ ৱাইফ মানে কি 18 বছৰ তলৰ যদি ৱাইফ থাকে, তাক যদি তাৰ লগত যদি সেক্সুৱেল ইন্টাৰকোৰ্স কৰিছে এটো ৰেপ বুলি ক'ব. সো ভাল কথা, এটো এটা ভাল কথা. The inclusion of offenses for mob lynching is crucial and signal of legislative acknowledgement of such. Mob lynching যেটো অভিনীলৰ হত্যাকাণ্ড হ'ল, অভিনীলৰ হত্যাকাণ্ডটোত কোনো আইপিসিৰ আন্ডাৰত একো নাছিলে, কিন্তু এতিয়া কি হ'ল, এই আইনগিখন আহাৰ ফলত কি হ'ল, এটো ভাৰতীয় ন্যায় সংহিতা আন্ডাৰত হেতু এটা পানিশেবল অফেন্স হৈ গ'ল. সো এটোত পানিশমেন্ট হ'ব. In a progressive step, the BNS entirely leaves out the contentious section 377 of IPC, which criminalizes carnal intercourse against the order of nature. So, কিছুমান মানে কি হয়, ইন্টাৰকোৰ্স কিছুমান unnatural intercourse আছে. So, unnatural intercourse বিলাককো কি কৰিছে, পানিশেবল বুলি কৈছে. The emphasis on video conferencing of trials and prescription of timelines for speedy trials should improve justice delivery, but their success will depend on implementation. So, কি কৈছে যে স্পিডি ট্ৰায়ালৰ কথা কৈছে, এইগিখন আইনে কি কৈছে যে ট্ৰায়ালটো স্পিডি হ'ব লাগে, মানুহে সোনকালে ন্যায় পাব লাগে. সো এইবিলাক কি, এইবিলাক ভাল পইণ্ট. সো এতিয়া আমি ভাল যেতিয়া বস্তু এটা থাকে তাৰ নিগেটিভিটিটো থাকে. সো নিগেটিভিটিটো অকমান আমি ডিসকাস কৰিম, কাৰণ আমাক এক্সামত কেতিয়াবা critically discuss বুলি কয়. So critically discuss বুলি ক'লে আমি both positives and negatives to discuss কৰিব লাগে. The consultation process and the hasty passage of the laws through parliament has caused mass disquiet. আমাৰ যেটো consultation process, lawyer তাত যাম, consult কৰিম, lawyer ডেট দিব, কোৰ্টে ডেট দিব, তেওঁ কেছটো কোৰ্টত ফাইলিং কৰিব, কোৰ্টে ডেট দিব, আমি যাম, আমি হেবো, এটো কি হৈছে, এটো এটা হেস্টি প্ৰসেস বুলি কৈছে. According to some legal expert, although the new law makes significant changes, they do not overhaul the existing laws. Existing laws খিনিক সলাব নোৱাৰে বুলি কৈছে কিছুমানে. কৈছে যিবিলাক existing laws আছে হেবোৰ হেনেকেই থাকিব, যিমানে law নহওক কিয় হেতুৱে ফলো হ'ব. Despite the government's claim, the BNS has in fact introduced the offense with a wider definition. Seditionৰ যেটো অফেন্স, seditionৰ অফেন্সটো কি কৈছে, the ভাৰতীয় ন্যায় সংহিতাই এটা wider definition দিছে. With rape law still not made gender neutral, there is little criminal recourse for male victims of sexual assault. কি হয়, যদিও কৈছে যে ৰেপ বা কিডন্যাপিং বা বেচা কিনা কৰাটো জেন্ডাৰ নিউট্ৰেল বুলি কৈছে, তো কেতিয়াবা কি হয়, মেল ভিকটিম বিলাক এনেকুৱা নহয় ন, সমাজত যে সদায় নাৰীয়ে ভিকটিম হৈ আছে, কেতিয়াবা মেল বিলাকো ভিকটিম হয়, কিন্তু আমাৰ সিস্টেমটোৱে মেলক তাৰ জাস্টিসটো নিদিয়ে. মেলৰ জাস্টিস ডেলিভাৰী সিস্টেমটো আৰু বেয়া আমি যদি চাবলৈ যাওঁ. সো মেইলো যদি ভিকটিম হয়, কেতিয়াবা মেইলৰো ৰেপ হয়, এনেকুৱা নহয় যে নহয়, হয়তো আমি নিউজত নাপাওঁ, হয়তো কথাটো ওলাই নাহে, বাট মেইলৰো ৰেপ হয়.
সো হেবিলাক কেস কি হয় হেবিলাক কেস কেতিয়াও আমাৰ ক্রিমিনাল রিকোর্স তেওঁলোকে কি সেক্সুয়াল অ্যাসল্ট হলে বহুত কম হে ন্যায় পায় সো এই প্রবলেম বিলাক যে আমি ডিসকাস কৰিলো এই প্রবলেম বিলাকৰ এটা সলিউশনও আমাক দিবলৈ কয় কেতিয়াবা আনসাৰত সো তাক আমি ওয়ে ফরওয়ার্ড বুলি কওঁ তো মই একদম আপোনালোকৰ আনসাৰ ৰেডি কে এই নোটটো বনাই দিছো সো আপোনালোকে ট্রাই কৰিব এই তিনটা কোৱেশ্চন আনসাৰটো লিখিবলৈ আৰু আমাৰটো গম পাইছে ক্লাছৰ ফাৰ্ষ্টত কৈছো টেলিগ্ৰাম গ্ৰুপ ডিসকাশন গ্ৰুপ তো তাত আপোনালোকে আনসাৰটো দিব পাৰে আমি আপোনালোকক চেক কৰি তাৰ ফিডবেকটো দি দিম ওকে সো ওয়ে ফরওয়ার্ডত আমাৰ সলিউশন কি দিম need for wider stakeholder consultation wider stakeholder consultation মানে কি কৈছে government activities and all levels of judiciary in order to serve the interest of people to deliver effective and quicker justice government আৰু মানে যিখিনি আমাৰ কি আছে judiciary মানে judiciary system যত lawyer থাকিব judge থাকিব magistrate থাকিব police থাকিব সো সবে কি কৰিব লাগিব সমানে ইন্টারেস্ট দিব লাগিব যদি সবে সমানে ইন্টারেস্ট দিয়ে এটা জাস্টিস ডেলিভারি সিস্টেমত তেতিয়া হলে জাস্টিস সময়ত আৰু উচিত জাস্টিস পাব মানে need for more scrutiny law এই ল বিলাক স্ক্ৰুটিনাইজ কৰিব লাগিব ল পাস হৈ গৈছে কিন্তু এই ল বিলাকে সঁচাকে সমাজত কিবা কামত আহিছে নে এই ল বিলাকৰ পৰা আমাৰ ইন্ডিয়ান সোসাইটিটো লাভৱান্বিত হৈছে নে সো পাৰ্লিমেন্টাৰী কমিটি বিলাকে এবিলাক স্ক্ৰুটিনাইজ কৰি থাকিব তেওঁলোকে এবিলাক চাই থাকিব লাগিব যে সঁচাকে কামত আহিছে নেকি নে এই লটোৱে কিবা ব্যাড ইফেক্ট পেলাইছে সো এবিলাক স্ক্ৰুটিনাইজ কৰিব লাগিব need for structural changes people centric legal structure to কি হ'ব লাগিব people centric মানুহে যাবলে ভয় কৰিব নালাগিব মানুহে সদায় কি কয় কোৰ্টৰ পৰা দূৰত থাকে কোৰ্টৰ পৰা মানুহ দূৰত থাকিব বিচাৰে পতককে কোৰ্টৰ মামলালে যাব নিবিচাৰে সেইকাৰণে আমাৰ ইয়াতে কি কয় ঠিক আছে কি কৰা কৰিবি কেছ কৰি দিম তো মানুহ কোৰ্টৰ পৰা দূৰত থাকে তো মানুহ যাতে কোৰ্টৰ ভয় নকৰে বা কোৰ্টৰ সিস্টেমটোক যাতে মানুহে ভাল চকুৰে চায় তেতিয়া মানুহে নিজেই যাব প্ৰবলেম বিলাক তেতিয়াও সলভ কৰিব পৰা এটা উপায় ওলাব সো এইখিনি স্ট্ৰাকচাৰাল চেঞ্জ লাগিব step towards decolonization of the bill aim of all law was to protect the British administration আগৰ law বিলাক যেতিয়া 1860 IPC হৈছিল ব্ৰিটিছৰ যেটো শাসন আছিল হেতুক প্ৰটেক্ট কৰিবলৈহে IPC উলোৱা হৈছিল the aim of the new law is to protect the rights of people administration to নহয় আমাৰ জনগণ আমাৰ নাগৰিকখিনি সুৰক্ষা তেওঁলোকৰ যিখিনি অধিকাৰ সেই অধিকাৰখিনি সুৰক্ষা দিয়াৰ কাৰণে এই নিউ ল বিলাক বনোৱা হৈছে it has potential to enter a new era of criminal justice system to defeat all the forces that prevent people's rights being taken today so যদি আমাৰ ল বিলাক এনেকুৱা হয় যে অকল সৰকাৰখনৰ কাৰণে নহয় অকল জনগণৰ কাৰণে নহয় দুইটাৰে এটা মিলিত হয় ল বিলাকে যে সৰকাৰকো প্ৰটেক্ট কৰিব আৰু জনগণকো প্ৰটেক্ট কৰিব তেতিয়া কি হ'ব তেতিয়া ডিকলনাইজেশন ব্ৰিটিছে যেটো ল বনাইছিল হেতু অকল ব্ৰিটিছৰ সৰকাৰখনৰ কাৰণে বনাইছিল তেওঁ ব্ৰিটিছৰ ল বিলাকত জনগণৰ কোনো ৰাইটস অধিকাৰ বিলাকৰ কথা ভাবা নাছিল সো আমাৰ ল বিলাক কেনেকুৱা হ'ব লাগে যে জনগণো যাতে সুৰক্ষিত হৈ থাকে আৰু এই তিনিখন বিল যদি আমি চাও আমি কি দেখিছো এই তিনিখন বিলে পানিশ ক্রিমিনাল ল বুলি কলে আমি কি ভাবো যে এই ল বিলাকে আমাক পানিশমেন্ট দিব কিন্তু আমি যদি এই বিল কেখন আজি যিখিনি আমি ডিসকাস কৰো তাৰ পৰা আমি কি দেখিলো যে এই ল কেখনে পানিশমেন্ট দিব কাৰণে বনোৱা নাই এই ল কেখনে আমাক সেফগার্ড দিবলে বনাইছে আমাৰ জনগণ আমাৰ যিমান ইণ্ডিয়াৰ পিপল আছে যিমান সিটিজেন্স আছে আমাক কি কৰিছে আমাক সেফগার্ড দিছে এই ল কেখনে সো অকল ক্রিমিনাল ল মানে এনেকুৱাই নহয় যে ই অকল পানিশমেন্ট হে দিব ঠিক আছে এই ল কেখনে কি কৰিছে আমাক সেফগার্ডও প্ৰভাইড কৰিছে সো বেসিক্যালি এখিনি ওয়ে ফরওয়ার্ড আৰু অলৰেডি মই আপোনালোকক কোৱেশ্চনছ তিনটা দি দিছো আৰু প্ৰত্যেকটো কোৱেশ্চনৰ আনসাৰছ কৰিব পৰাকে মই নোট মানে প্ৰিপেয়াৰও কৰি দিছো আৰু মই এক্সপ্লেইন কৰি দিছো সো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাইছে আৰু কিবা ডাউটছ থাকিলে আমাৰ ডিসকাশন গ্ৰুপত আপোনালোকে জয়েন কৰিব আৰু আনসাৰ ৰাইটিং টু মোস্ট ওয়েলকাম মই সকলোকে আহ্বান জনাইছো যোনে আনসাৰছটো লিখিব বিচাৰিছে লিখিব আমাৰ টেলিগ্ৰাম গ্ৰুপত জয়েন হৈ আমাক আনসাৰটো প্ৰভাইড কৰিব আমি চেক কৰি আপোনাক ফিডবেকটো জনাই দিম
সো আগলৈ এনেকৈ নতুন নতুন টপিকত ভিডিঅ' লৈ আহিম, চাই থাকিব আমাৰ চেনেলটো থট ষ্টাডি চাৰ্কেল। থেংক ইউ এভৰিৱান।